আপোনালোকে তেখেতক সুধিলে বেছি ভালদৰে জানিব, ভালদৰে উত্তৰটো পাব। তাৰোপৰি আজমল ডাঙৰীয়া নহয়, আমি আপোনালোকক অনুৰোধ জনাইছোঁ, আপোনালোকে সুধক, তেখেতে উত্তৰ দিব নোৱাৰিলে আমি উত্তৰটো দিম পিছত। চাওক, আমি প্ৰশ্নটো কৰিছোঁ, তেখেতক উত্তৰটো দিবলৈ কৈছোঁ আপোনাৰ চেনেলৰ জৰিয়তে, আমি আপোনালোকৰ চেনেলৰ জৰিয়তে কৈছোঁ, তেখেতৰ চেনেলৰ জৰিয়তে দিয়ক কোন পদুমী। অনিল ৰাজা আৰু ৰকিবুল হুছেইনৰ বিতৰ্কৰ মাজত হঠাৎ সোমাই পৰিছে পদুমী। পিছে কোন এই পদুমী? হঠাৎ পদুমীৰ নাম উল্লেখ কৰিলে নগাঁৱৰ পৰা অহা কংগ্ৰেছ তথা বিভিন্ন দলৰ একাংশ কৰ্মকৰ্তাই। গুৱাহাটীত অনুষ্ঠিত এক সংবাদ মেলত অনিল ৰাজাৰ সম্পত্তিৰ বিষয়ে উল্লেখ কৰিবলৈ গৈ পদুমীৰ প্ৰসংগ উত্থাপন কৰিলে এওঁলোকে। সংবাদ মেলত নগাঁৱৰ পৰা এই ব্যক্তিকেইজনে অনিল ৰাজাৰ সম্পত্তিৰ এখন তালিকাও দাখিল কৰে। ইমান দিনে অনিল ৰাজাই ৰকিবুল হুছেইনৰ সম্পত্তিৰ তালিকা দাখিল কৰি আছিল যদিও এইবাৰ অনিল ৰাজাৰ সম্পত্তিৰ তালিকা ফাইল কৰিছে এইসকল ব্যক্তিয়ে। শ্ৰীমন্তপুৰত ৰাজসদৃশ অট্টালিকা, শ্ৰীমন্তপুৰত ভতিজাৰ নামত বৃহৎ অট্টালিকা, বাংগালোৰত আত্মীয়ৰ নামত দুটাকৈ ফ্লেট, বেংগালুৰুত আছুতীয়াকৈ মাটি ক্ৰয়, গণেশগুৰি আৰু হেঙেৰাবাৰীত বিশাল ফ্লেট, নগাঁৱৰ খটিকুটীয়াত মাটি কিনি ঘৰ নিৰ্মাণ, মেডিকেল কলেজৰ কাষত এজন ব্যৱসায়ীৰ সৈতে মিলি হোটেল, মাছখোৱাৰ পাচলি চিণ্ডিকেটৰ নায়কৰ সৈতে মিলি ফ্লেট নিৰ্মাণ, বেবেতিয়াত বৃহৎ পৰিমাণৰ মাটি ক্ৰয়। অনিল ৰাজা আৰু ৰকিবুল হুছেইনৰ মাজত সংঘাত সৃষ্টি হৈ থকা অৱস্থাত নগাঁৱৰ এইসকল ব্যক্তিয়ে হঠাৎ অনিল ৰাজাৰ সম্পত্তিৰ প্ৰসংগ উত্থাপন কৰিলে। নিৰ্বাচনত টিকট দিম বুলি পাৰ্টীৰ পৰা ধন লৈছিল ৰাজাই, বঙাইগাঁৱৰ পাৰ্টীৰ পৰা 40 লাখ টকা লৈছিল অনিল ৰাজাই। বিধানসভা নিৰ্বাচনত বঙাইগাঁৱত প্ৰাৰ্থিত্ব দিম বুলি জনৈক্য হুছেইনৰ পৰা 40 লাখ টকা লোৱাটো বঙাইগাঁও কংগ্ৰেছ কৰ্মীসকলৰ মুখে মুখে। ইপিনে অনিল ৰাজা নিজৰ সিদ্ধান্তত অটল আছে। মঙলবাৰে পুনৰ দুৰ্নীতি নিবাৰ শাখালৈ গৈ ৰকিবুল হুছেইনৰ নতুন সম্পত্তিৰ তালিকা দাখিল কৰে অনিল ৰাজাই। তো বিভিন্ন ধৰণে তেওঁ ৰাজীৱৰ তেওঁ ইউজ কৰি পেলাই কামবিলাক কৰি আছে। মোৰ কথাটো হৈছে কি, কংগ্ৰেছক মই ভাল পাওঁ, কংগ্ৰেছ নেতৃত্বক মই ভাল পাওঁ, কংগ্ৰেছ নেতৃত্বই ভাল কামেই কৰি আছে, কংগ্ৰেছৰ আমাৰ কৰ্মীসকলে ভাল কামেই কৰি আছে। কিন্তু এই ধৰণৰ মানুহ, দুৰ্নীতিগ্ৰস্ত মানুহ, আজি যাৰ আপোনাৰ শ শ কোটি হাজাৰ হাজাৰ কোটি টকা সম্পত্তি দেশে বিদেশে তেওঁৰ আছে, তেওঁ সেইবিলাক তেওঁ প্ৰুফ কৰি দিয়ক। অনিল ৰাজাই উত্থাপন কৰা অভিযোগ যদিহে সঁচা, অথবা নগাঁৱৰ এই ব্যক্তিকেইজনে অনিল ৰাজাৰ সম্পত্তিৰ কথা উল্লেখ কৰাটোও যদি সঁচা, তেনেহ'লে প্ৰমাণিত হ'ব যে কংগ্ৰেছৰ দিনত কংগ্ৰেছী নেতাই ব্যাপক হাৰত লুটপাত কৰিছিল, আৰু হয়তো সেইবাবেই কংগ্ৰেছক অসমৰ ৰাইজে নাকচ কৰিছিল। আৰু এই লুটপাতৰ নায়কক ভৱিষ্যতে যে অসমলৈ আনিব, সেয়াও কিন্তু প্ৰশ্নৰ বিষয়। ব্যুৰো ৰিপোৰ্ট, DY 365।